এটা ইম্পৰ্টেণ্ট কথা জনাই দিছোঁ, ক্লাছ নাইনৰ প্ৰিভিয়াছ ইয়াৰৰ এনুৱেল এক্সামৰ কুৱেশ্যন পেপাৰ যদি কোনোবা কিনিবলৈ বিচাৰে দেন মোৰ ডেছক্ৰিপশ্যন বক্সত ডিটেইলছখিনি দিয়া আছে, তোমালোকে চাব পাৰা। আৰু মই এটা ডেমো দেখাই দিছোঁ পেপাৰখিনি কেনেকুৱা হ'ব, কুৱেশ্যন পেপাৰখিনি এনেকৈ PDF ফৰ্মেটত হ'ব, তোমালোকে চাব পাৰা। পেপাৰখিনি এনেকৈ PDF ফৰ্মেটত আছে, ছ' যদি তোমালোকে পেপাৰ কিনিবলৈ বিচাৰা মোৰ ডেছক্ৰিপশ্যন বক্সত ডিটেইলছ দিয়া আছে, চাব পাৰা। এনেকুৱা বহুত কুৱেশ্যন পেপাৰ্ছখিনি আছে, ছ' এইখিনি কুৱেশ্যন পেপাৰ তোমালোকে যদি প্ৰেক্টিছ কৰিবা ফাইনেল এক্সাম কাৰণে বহুত হেল্পফুল হ'ব।